নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে খবৰ মহানগৰৰ ষ্টুডিঅত। মই গীতাশ্ৰী। আৰু প্ৰথমে এক গুৰুত্বপূৰ্ণ বাতৰি। নিউজ এইটিনৰ হাতত দীপাংকৰ বৰ্মনৰ লাষ্ট লোকেশ্যনৰ সবিশেষ তথ্য হয় এই মুহূৰ্তত আমি জনাম। যিজন ট্ৰেডিং কাণ্ডৰ সৈতে জড়িত হৈ পৰা অন্যতম পলাতক এজন অভিযুক্ত নিউজ এইটিনৰ হাতত আহি পৰিছে দীপাংকৰ বৰ্মনৰ লাষ্ট লোকেশ্যনৰ সবিশেষ। হায়দৰাবাদত আত্মগোপন কৰি আছিলে দীপাংকৰ বৰ্মনে। দীপাংকৰ বৰ্মনক বিচাৰি হায়দৰাবাদত চলিছিল আৰক্ষীৰ অভিযান। আৰক্ষীৰ অভিযানৰ খবৰ পাই লোকেশ্যন সলাই দিলে দীপাংকৰে, ফলত হায়দৰাবাদলৈ গৈও বিফল হৈ উভতি আহিছে মহানগৰ আৰক্ষী। দীপাংকৰে যোগাযোগ ৰখা বহু লোকৰ তথ্য লাভ কৰিছে ইতিমধ্যে আৰক্ষীয়ে। দীপাংকৰক সহায় কৰা হায়দৰাবাদৰ বহু লোককো সোধা পোছা আৰক্ষীয়ে কৰিছে ইতিমধ্যে। দীপাংকৰৰ সৈতে পলাতক দীপাংকৰৰ ভনী জোঁৱায়ু নাই, একেলগে দীপাংকৰৰ সৈতে পলাই ফুৰিছে হায়দৰাবাদৰ তাত কোনোবা বাসিন্দা দীপাংকৰৰ ভনী জোঁৱাই। হায়দৰাবাদৰে যিহেতু বাসিন্দা, তাত ক'ৰবাত লুকাই আছিল, কাৰোবাৰ সহায় লৈছিল বুলি জনা গৈছে। ভনী জোঁৱায়েকৰ সৈতে আত্মগোপন কৰিছে দীপাংকৰ বৰ্মনে। আৰু এই মুহূৰ্তত আমি নিউজ ৰুমৰ পৰা আমাৰ সতীৰ্থ বিৰিঞ্চি ডেকাৰ সৈতে সংযুক্ত হৈছো। বিৰিঞ্চি, ডাঙৰ খবৰ এই মুহূৰ্তত, লাষ্ট লোকেশ্যন যদি হায়দৰাবাদ আছিলে তেনেহলে আৰক্ষী গৈও বিফল হবলগীয়া যিটো ঘটনা, অৰ্থাৎ আৰক্ষীৰ হাতত খবৰ অকণমান পলমকৈ আহিল নেকি? নিশ্চয় গীতাশ্ৰী, আচলতে এই ক্ষেত্ৰত আৰক্ষীয়ে দীপাংকৰ বৰ্মনৰ প্ৰতি আচলতে দৰদ দেখুৱাইছে নে কি কৰিছে আচলতে এই মুহূৰ্তত জনা নাযায়। কিন্তু এটা কথা স্পষ্ট যে আৰক্ষীৰ হাতত সেইখিনি স্পষ্ট তথ্য আছিল যে হায়দৰাবাদত যিহেতু দীপাংকৰ বৰ্মনৰ এটা কাৰ্যালয় আছিল, সেই সময়ত কাৰ্যালয়টোত যিহেতু ভনী জোঁৱাইকে চলাইছিল আৰু হায়দৰাবাদৰ বহু মানুহ ডি বি ষ্টকত বিভিন্ন বহু পৰিমাণৰ ধন যিহেতু তেওঁলোকে ইনভেষ্ট কৰিছিল আৰু হায়দৰাবাদৰ সেইসকল লোক ভুক্তভোগী গুৱাহাটীলৈকো আহিছিল যে তেওঁলোকে দীপাংকৰ বৰ্মনৰ তথ্য বিচাৰি বা দীপাংকৰ বৰ্মন ক'ত আছে, তেওঁলোকে পল্টন বজাৰ থানাত গোচৰ দিছিল। গতিকে সেই সূত্ৰে আচলতে তেওঁলোকৰ ভনী জোঁৱাইক যিহেতু হায়দৰাবাদত থাকে, তেওঁলোকৰ বিৰুদ্ধেও যিহেতু গোচৰ ৰুজু হৈ আছে। কিন্তু এটা নিৰ্দিষ্ট স্থানত দীপাংকৰ বৰ্মনে গৈ আত্মগোপন কৰি আছিল, আৰু সেই খবৰটো ইতিমধ্যে মহানগৰ আৰক্ষী যিহেতু এটা এছ আই টি, যে ছয়জনীয়া এটা এছ আই টি দল যিহেতু গঠন কৰা হৈছিল, সেই দলটোৱে গৈ তাত বাহৰ পাতি আছিল আৰু সেই দলটোৱে দীপাংকৰ বৰ্মনক সেই নিৰ্দিষ্ট স্থানত যেতিয়া অভিযান চলাইছিল, কিন্তু দীপাংকৰ বৰ্মন কিছু সময় পূৰ্বে তাৰ পৰা পলায়ন কৰিলে। গতিকে এই তথ্যখিনি হয়তো আৰক্ষীৰ কিছু সুৰুঙা আছে বা আৰক্ষীয়ে দীপাংকৰ বৰ্মনৰ প্ৰতি হয়তো দৰদ দেখুৱাইছে। ঠিক একে সময়তে আমি ক'ব পাৰোঁ যে সুবি বিশাল যেতিয়া মহানগৰীত বাহৰ পাতি আছিল এজন গায়কৰ ঘৰত, গতিকে তেওঁৰ ঘৰত সংবাদ মাধ্যমে যেতিয়া সেই তথ্যটো লাভ কৰিছিল তাৰ পাছত গৈ আৰক্ষী উপস্থিত হৈছিল, ইতিমধ্যে চুমি আৰু তাৰ্কিক তাৰ পৰা পলাই গৈছে। এনেধৰণৰ যে এইসকল লোকক আচলতে মহানগৰ আৰক্ষীয়ে সহায় কৰিব বিচাৰিছে নেকি এটা প্ৰশ্ন উঠিছে। আমি এই মুহূৰ্তত অভিযোগ কৰিব পাৰোঁ যে হায়দৰাবাদলৈ আচলতে যিটো দল গৈছিল, যিগৰাকী তদন্তকাৰী বিষয়াৰ নেতৃত্বত গৈছিল, তেওঁৰ হাতত সেই সকলোখিনি তথ্য আছিল। তেওঁ বিভিন্ন ধৰণৰ তাত ফুটেজ লাভ কৰিছিল যে সেই দীপাংকৰ বৰ্মন সেই স্থানত আছিল কেইবাদিনো ধৰি, তাত যিহেতু বাহৰ পাতি আছিল, বিভিন্ন ধৰণৰ লোকৰ লগত তেওঁ কথা পাতিছে ফোনত এটা বেলেগ নম্বৰৰ জৰিয়তে, যিটো নম্বৰ তেওঁৰ নহয়, এজন কোনো আত্মীয়ৰ পৰা। গতিকে সেইসকল লোককো কিন্তু আৰক্ষীয়ে সোধা পোছা কৰিছে যদিও দীপাংকৰ বৰ্মনক সেই তথ্যটো উলিয়াব নোৱাৰিল যে দীপাংকৰ বৰ্মন সেই মুহূৰ্তত তাৰ পৰা পলাই গৈ সেই লাষ্ট লোকেশ্যন থকা জেগাটোৰ ঠাইৰ পৰা পলাই দীপাংকৰৰ সৈতে পলাতক ভনী জোঁৱাই হায়দৰাবাদৰে বাসিন্দা, অৰ্থাৎ ভনী জোঁৱাই বা ভনী জোঁৱাইৰ পৰিয়ালৰ মানুহকো ক'ৰবাত নহয় ক'ৰবাত সোধা পোছা কৰিছে আৰক্ষীয়ে? নিশ্চয় গীত আছে, আচলতে তেওঁলোকে সোধা পোছা তেওঁলোকে জেৰাৰ সন্মুখীন হৈছে, কিয়নো দেখা পোৱা গৈছে যে দীপাংকৰৰ ভনী জোঁৱাই যিহেতু হায়দৰাবাদৰ যিটো ডি বি ষ্টকৰ কাৰ্যালয় সেইটোৰ তেওঁৰ মূল হোতা আছিল, গতিকে তেওঁ সেই হায়দৰাবাদৰ সেইসকল লোকক বিভিন্ন প্ৰলোভন দি বিভিন্ন ধৰণৰ আচলতে মিছা কথা কৈ সেইসকল লোকক ডি বি ষ্টকত তেওঁ ইনভেষ্টমেণ্ট কৰাইছিল, য'ত এশৰ পৰা প্ৰায় 70 কোটি টকালৈকে আচলতে জমা কৰা লোকৰ তথ্য আমাৰ হাতত আহি পৰিছিল। সেইসকল লোকে যি সময়ত যেতিয়া গম পাইছিল যে ডি বি ষ্টকে অসমত এনেধৰণৰ এটা প্ৰবঞ্চনা কৰিছে, সেই সময়তে সেইসকল লোকে ঢাপলি মেলি আহিছিল হায়দৰাবাদৰ পৰা গুৱাহাটীলৈ আৰু আহিয়েই তেওঁলোকে পল্টন বজাৰ থানাতো এটা গোচৰ ৰুজু কৰিছে বা হায়দৰাবাদৰ আৰক্ষী তেওঁলোকে সহায় লৈছে। কিন্তু এইজন ভনী জোঁৱাই, যে দীপাংকৰ ভনী জোঁৱাই, কিন্তু সেই যেতিয়াৰ পৰা গোচৰ ৰুজু হৈছে তেতিয়াৰ পৰাই তেওঁ পলাতক হৈ আছে, তেওঁৰ কোনো আচলতে সংক্ষুব্ধ নাই। আৰু সেই ভনী জোঁৱাই ওচৰতে আচলতে আশ্ৰয় লৈ আছিল গৈ হায়দৰাবাদৰ এটা নিৰ্দিষ্ট স্থানত এইগৰাকী দীপাংকৰ বৰ্মন। গতিকে তাৰ পাছতো কিন্তু আৰক্ষীয়ে সকলোখিনি জনাৰ পাছতো কিন্তু তেওঁলোকে যিধৰণে তৎপৰতা দেখাব লাগিছিল সেইধৰণে তৎপৰতা নেদেখালে। প্ৰায় এমাহ পাৰ হৈ গ'ল দীপাংকৰ বৰ্মন পলাতক হৈ থকা, কিন্তু আজিলৈকে ক'ত ক'ত তেওঁ গৈছিল বা কাৰ কাৰ লগত তেওঁ কথা পাতিছিল সেই কথাখিনি আচলতে উলিয়াব নোৱাৰিলে। কিন্তু শেষত গৈ তেওঁৰ যিটো লাষ্ট লোকেশ্যন পাইছিল সেই লোকেশ্যনত যেতিয়া অভিযান চলালে তাত আচলতে দীপাংকৰ বৰ্মন নাই, কিছু সময় পূৰ্বে তাৰ পৰা তেওঁ পুনৰ পলায়ন কৰিছে অন্য এটা স্থানলৈ। গতিকে এই ক্ষেত্ৰত দেখা যায় যে মহানগৰ আৰক্ষী হয়তো তেওঁৰ প্ৰতি দৰদ থাকিব পাৰে বা মহানগৰ যিগৰাকী তদন্তকাৰী বিষয়া আছে তেওঁ হয়তো আন কোনো তলৰ অফিচাৰে তেওঁক হয়তো মিছলিড কৰিব পাৰে।
এনে ধৰণৰ কিছু প্ৰকাৰ কবল গলে ঘাটে ঘাটে পানী খুৱাইছে দীপাংকৰ বৰ্মনে অসম আৰক্ষী আৰু আৰক্ষীৰ বিশেষ দলে বিচাৰি আছে কিন্তু হেয়া দালে দালে পাতে পাতে থকাৰ দৰে কথাখিনি হৈছে বীৰেঞ্চি এতিয়া যিহেতু আকৌ লোকেশ্যন সলনি কৰিছে নিশ্চয় আৰক্ষীৰ হেয়া নজৰত থাকিব কিন্তু কিমান সোনকালে ধৰিব পাৰিব ইতিমধ্যে এটাৰ পিছত এটাকৈ দিন বাগৰি গৈছে আৰু ইয়াক কম কোটি টকাৰ কেলেংকাৰী নহয় ইয়াক কেইবা কেইটামান লাখ টকাৰ ইয়াক কেলেংকাৰী নহয় 7,000 কোটিমান টকাৰ এটা ডাঙৰ কেলেংকাৰী য'ত আৰক্ষী এতিয়ালৈকে মূল হোতাজনকে ধৰিব সক্ষম হোৱা নাই নিশ্চয় গীতা আচলতে আৰক্ষীৰ এই এমাহ ধৰি আচলতে আৰক্ষীয়ে দীপাংকৰ বৰ্মনক ধৰিব নোৱাৰিলে সেই একে সময়তে কিন্তু এগৰাকী দীপাংকৰ বৰ্মনক বহুকেইটা সুবিধা কৰি দিছে প্ৰথমতে তেওঁৰ যি বিৰুদ্ধে থকা যিসমূহ তথ্য প্ৰমাণ সেই তথ্য প্ৰমাণখিনি তেওঁ নষ্ট কৰিব পাৰিব এই এমাহত তেওঁ আদালতৰ তেওঁ আশ্ৰয় ল'বলৈ তেওঁ পাৰিব ন্যায়ালয়ৰ ওচৰত তেওঁ যাব পাৰিব অন্তৰ্বৰ্তীকালীন জামিনৰ বাবে গতিকে এই ক্ষেত্ৰত এটা সুবিধা কৰি দিলে সমান্তৰালভাৱে তেওঁ যি ভনীজাইকৰ লগত বিভিন্ন স্থানত আত্মগোপন কৰি আছে তেওঁ এটা বিশেষ মোবাইল নম্বৰৰ জৰিয়তে একাংশ লোকৰ লগত তেওঁ যোগাযোগ কৰি আছে যে সেইসকল লোকক তেওঁ সেই ফোন নম্বৰৰ জৰিয়তে কথা পাতি এটা কথা বুজাব বিচাৰিছে বহু লোকক যে আপোনালোকৰ পইচাসমূহ আচলতে মৰা নপৰে সেই পইচাসমূহ আপোনালোকে ঘূৰাই পাব আপোনালোকে কিছু সময় মোক দি এনেধৰণৰ কিছু কথা বতৰা সেই ফোনটোৰ জৰিয়তে যিহেতু কথা পাতিছে গতিকে আৰক্ষীয়ে এই ধৰণে আচলতে সুবিধা কৰি দিছে তেওঁ অন্তৱৰ্তীকালীন জামিন ল'ব পৰাকৈ গতিকে দীপাংকৰ বৰ্মনৰ সোঁহে বয়ে থকা একাংশ গ্ৰেপ্তাৰ কৰিলে যদিও তেওঁলোকৰ পৰা কিন্তু কোনো ধৰণৰ তেওঁ তথ্য কোনো ধৰণৰ নথি পত্ৰ বা কোনো ধৰণৰ যিখিনি তেওঁলোকৰ এই গোচৰটোৰ তদন্তত প্ৰয়োজনীয় যিখিনি নথি পত্ৰ যিখিনি এভিডেন্স লাগে সেই এভিডেন্স কিন্তু তেওঁলোকে আৰক্ষীয়ে ল'ব নোৱাৰিলে একমাত্ৰ এই গোচৰটোত দীপাংকৰ বৰ্মনে একমাত্ৰ এজন ব্যক্তি যি সেই সমগ্ৰ বিষয়টোৰ সমগ্ৰ গোচৰটোৰ এজন অভিযুক্ত মূল অভিযুক্ত তেওঁক যিহেতু নধৰি তেওঁ সোঁহে বয়ে থকা অংশক ধৰিছে কিন্তু আৰক্ষী আচলতে লাভ হোৱা নাই গতিকে এই ক্ষেত্ৰত দীপাংকৰ বৰ্মন জালত নপৰা পৰ্যন্ত আচলতে মহানগৰ আৰক্ষী এই সম্পূৰ্ণ এই ঘটনাটোৰ তদন্তত যে কিছু সফলতা লাভ কৰিছে আমি ক'ব নোৱাৰোঁ গতিকে এই ক্ষেত্ৰত যিহেতু দীপাংকৰ বৰ্মন পুনৰ স্থান সলাইছে গতিকে এতিয়াও আৰু ক'ত আছে সেই কথাখিনি যদি আৰক্ষীয়ে পুনৰ আকৌ চাব কিন্তু সেই সময়লৈকে হয়তো তেওঁ অন্তৱৰ্তীকালীন সুযোগ পাই যাব কিছু আৰু ব্যৱস্থা নিজৰ বাবে কৰি ল'বলৈ হয় এই ধৰণৰ এতিয়া আশংকাই ঘনীভূত হৈ পৰিছে বিৰঞ্চি বিদায় ল'ম আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি সকলোখিনি জনালে কিন্তু ক'ত আছে দীপাংকৰ বৰ্মন আৰু আৰক্ষী কিমান সোনকালে ধৰিবলৈ সক্ষম হ'ব এছ আই টি বিশেষ তদন্ত চলি আছে কিন্তু সেই তদন্তইও কিন্তু দীপাংকৰক ধৰি আনিব পোৱা নাই বা দীপাংকৰৰ কাষ গৈ পোৱা নাই যিহেতু আৰক্ষী অভিযান চলোৱাৰ পূৰ্বেই দীপাংকৰে লোকেশ্যন সলনি কৰিছে আন কিছু খবৰ ৰখিম দাস এণ্ড গেঙৰ ন ন তথ্য এতিয়া পোহৰলৈ আহিছে ক্ৰাইম ব্ৰাঞ্চৰ তদন্তত পোহৰলৈ আহিছে বহু তথ্য অসীম দাস বাহিনীকো ঠগিছিল অধিবক্তা প্ৰবঞ্চক জাকিৰ হুছেইনে জাকিৰ হুছেইন অসীম গেঙৰে অন্যতম সদস্য বহিৰাজ্যৰ ব্যৱসায়ীৰ পৰা 85 লাখ লৈছিল অসীমে তাৰে 4 লাখ দিছিল দেৱপ্ৰকাশ ভাগৱতী কিন্তু বৰ্তমানলৈকে তথ্য নাই বাকী 60 লাখ টকাৰ কলৈ গ'ল সেই টকাখিনি 60 লাখ টকা পলাতক 3 প্ৰবঞ্চকে লোৱাৰ দাবী অসীমৰ পলাতক হৈ আছে অভিযুক্ত জাকিৰ হুছেইন পলাতক অমিত জালান আৰু অৰ্জুন মেহতা পলাতক অৱস্থাত অসীম দাসৰ পূৰ্বৰ গাড়ী চালক আৰু দেৱপ্ৰকাশ ভাগৱতীৰ আন এজন ঘনিষ্ঠকো বিচাৰি আছে বৰ্তমান ক্ৰাইম ব্ৰাঞ্চে এতিয়া খবৰ হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ ফলাফলৰ হাৰিয়ানা আৰু জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা এতিয়া অব্যাহত আছে সম্পূৰ্ণকৈ শেষ হোৱা নাই হাৰিয়ানাত এক সংখ্যাগৰিষ্ঠতাৰ দিশে আগবাঢ়িছে বিজেপি দল এই মুহূৰ্তলৈকে হাৰিয়ানাত 48খন আসনত আগবাঢ়ি আছে ভাৰতীয় জনতা পাৰ্টি আৰু 90খন আসন থকা হাৰিয়ানা বিধানসভাত চৰকাৰ গঠন কৰিবলৈ হলে প্ৰয়োজন হোৱা মেজিক নম্বৰ হৈছে 46 এতিয়াও বহুকেইটা ৰাউণ্ড বাকী আছে ভোট গণনা কৰিবলৈ আৰু বিৰোধী কংগ্ৰেছেও তীব্ৰ প্ৰত্যাহ্বান জনাইছে অৱশ্যে বিজেপিক 37খন আসনেৰে কংগ্ৰেছে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল শাসকীয় দলটোক হাৰিয়ানা ধূলিচাত হৈ গ'ল দুষ্যন্ত চৌতালাৰ জে জে পি 46খন আসন স্পৰ্শ কৰা দলে হাৰিয়ানাত চৰকাৰ গঠন কৰাটো নিশ্চিত হৈ পৰিছে আৰু বিজেপি এক প্ৰকাৰ বৃহৎ জয়ৰ দিশে অগ্ৰসৰ হৈছে অৱশ্যে এতিয়া সম্পূৰ্ণকৈ শেষ হোৱা নাই গোটেই ভোট গণনা প্ৰক্ৰিয়া কিছু বাকী আছে আৰু সেই ছবিখন সম্পূৰ্ণকৈ পোহৰলৈ অহাৰ বাবে আৰু হয়তো কিছু সময়ৰ প্ৰয়োজন হ'ব কিন্তু লিড আৰু কংগ্ৰেছ কিমানখনত লিড বা জয় কিমানকেইখনত হৈছে বিজেপি কংগ্ৰেছ সেয়া আমি ইতিমধ্যে তথ্য আমাৰ স্ক্ৰীণত দাঙি ধৰি আছোঁ অহৰহ
ম্যাজিক নাম্বার ইতিমধ্যে চুইছে বিজেপি আর হরিয়ানার লগতে হরিয়ানার আন এক গুরুত্বপূর্ণ খবর হয়েছে হরিয়ানাত কংগ্রেসের প্রার্থী বিনেশ ফোগটর জয়লাভ জুলানা সমষ্টিটোর নির্বাচিত হয়েছে বিনেশ আর শেহতাকি কংগ্রেস যোগ দিছিল মল্লযুঁজারুগিয়ে আর ছহেজারতকৈও অধিক ভোটর ব্যবধানত জয়লাভ করেছে সুদীর্ঘ 19 বছরের পিছত কংগ্রেসে দখল করেছে জুলানা সমষ্টি সমষ্টিটোত বিজেপি প্রার্থী আছিল সেনার প্রাক্তন অধিনায়ক যোগেশ বৈরাগী ফোগটরে প্রতিদ্বন্দ্বিতা করেছিল জে জে পির বিধায়ক অমরজিৎ ধান্দাই কিন্তু জে জে পিয়ে দুষ্যন্ত চৌতালার পার্টিটে এবার কিন্তু এতালেক এখনো আসন লাভ করা নাই দশন আসে ইয়ার পূর্বর পেলিকা আপর প্রার্থী তথা মল্ল যুঁজারু কবিতা দালালু প্রার্থী আসিল সেই জুলানা সমষ্টিটে ইয়াতে শেষ হাহি মারিছে বিনেশ ফোগটে হরিয়ানার বিজেপিয়ে ম্যাজিক নম্বর স্পর্শ করার লখনৌর দৃশ্য লখনৌত বিজেপি কর্মী সকলে আনন্দ উল্লাস প্রকাশ করেছে জিলাপি বিতরণ করে বিজেপি কর্মী সমর্থক সকলে বিজয় উৎসব পালন করা পরিলক্ষিত হয়েছে জিলাপি বিতরণ করেছে আর জিলাপি বিতরণ করে এই ধরনের আনন্দ উল্লাস করেছে নতীজোঁ কো এই দেখ রে হ্যাঁ এক মোদি সপ্পড় ভারী মোদি কি বিশ্বসনীয়তা মোদিজি কি আজ জনতা নে সর আঁখো লিয়া হ্যাঁ অফবাহ যো কহা যাতা না কাট কে ঘরে বার বার নহীঁ চড়তে এক বার গফলত মে চড় গয়া উত্তর প্রদেশ মে আর ইয়ে টুকড়ে টুকড়ে গ্যাং রাহুল গান্ধী কো তো জেসে গাঁও মে কহতে হ্যাঁ মুহে ভার গিরে হ্যাঁ এসা মুহ ভার গিরে হ্যাঁ উনকো হোশ নহীঁ আয়েগা আর হরিয়ানা কি জনতা নে সবক শিখা দিয়া মোদি পর ভরোসা কিয়া জুমলা রাহুল কে জুমলে পর নহীঁ ভরোসা কিয়া পহলবান কিসান আর ক্যা ক্যা জো আর সারে কিসান আর পহলবান তো হমারে সাথ থে জুমলা উনকে সাথ থা মে তো পহলেই কহা জুমলা কহীঁ চলা নহীঁ কংগ্রেস কি রাহুল গান্ধী কি আর হরিয়ানা কি জনতা নে আয়না দিখা দিয়া হ্যাঁ ফির মে কহতা হুঁ নরেন্দ্র মোদি পর ভরোসা কিয়া কাট কে ঘরে বার বার নহীঁ চড় 10 বছরের পিছত জম্মু কাশ্মীরত অনুষ্ঠিত হয়েছে বিধানসভা নির্বাচন আর 90 আসনযুক্ত জম্মু কাশ্মীর বিধানসভা নির্বাচনত এন সি আর কংগ্রেসের এক সংখ্যাগরিষ্ঠতা লাভ ইতিমধ্যে বৃহৎ জয়ের দিকে আগবাড়িছে 48 আসন দখলের দিকে এন সি কংগ্রেস আমি আপডেটে যিখিনি তথ্য সে আমি স্ক্রিনত ইতিমধ্যে দাঙি ধরে আছো প্রায় 49 আসনত এতিয়া লিড আর বিজয় সাব্যস্ত হওয়া জিকা যে খবর এই মুহূর্তে আমার হাতলে আছে 49 আসন ইন্ডিয়া লায়েন্সের হাতত এন সি কংগ্রেসের ইন্ডিয়া লায়েন্সের হাতত এ পর্যন্ত 41 আসনত এন সি আর 6 আসনত কংগ্রেসে জয়লাভ করেছে বিজেপি দল পিছ পড়ে থাকিল জম্মু কাশ্মীর বিজেপি আগবাড়ি আছে আর বিজেপির যে ফলাফল আহিছে সেয়া 35 আসনত বিজেপির ফলাফল আহিছে বিজেপি আগবাড়ি থাকিল মাত্র কেখনমান আসনত হরিয়ানার সমান্তরালকে আমি জম্মু কাশ্মীর খবরও দিয়ে আছো ধূলিচাপ হয়ে পড়ল মেহবুবা মুফতির পিডিপি 29 আসন বিজেপির হাতত আর 49 ইন্ডিয়া লায়েন্সের হাতত পিডিপির হাতত মাত্র 3 অন্যান্যর হাতলে আন 9 আসন এয়া জম্মু কাশ্মীরের ফলাফল ইতিমধ্যে ফলাফল ঘোষণা হয়েছে পিডিপির হাতত মাত্র এক প্রকার ধূলিচাত হয়ে গেল মেহবুবা মুফতির পার্টি বা তেওঁর কন্যা পরাজিত হয়েছে আর এন সি আর কংগ্রেসের এয়া বৃহৎ এক জয় সাব্যস্ত আজির দিনটির অন্যতম গুরুত্বপূর্ণ খবর পদার্থ বিজ্ঞানের নোবেল বঁটা ঘোষণা করা হয়েছে জন জে হফফিল্ড আর জফ্রি ই হিন্টনলে এই বঁটা হফফিল্ড আমেরিকার হিন্টন কানাডার বিজ্ঞানী আর কৃত্রিম নিউরেল নেটওয়ার্কের জড়িয়ে মেশিন লার্নিং সক্ষম করে তোলা মৌলিক আবিষ্কার আর উদ্ভাবনের পদার্থ বিজ্ঞানের নোবেল বঁটা ঘোষণা করা হয়েছে স্মার্ট মিটারের বিরুদ্ধে রাজ্যজুড়ি প্রতিবাদ অব্যাহত থাকার সময়তে অহা এখন বিদ্যুতের বিলে চিন্তিত করে তুলিছে গৰাকীক দেরগাঁওর 3 নম্বর গোটর একটা পরিয়াললৈ আহিল
15 দিনত বিদ্যুতৰ 39,000 টকাৰ দীঘলীয়া বিদ্যুতৰ বিল দেখি হতবাক হৈ পৰিছে গৰাকী মুখ্যমন্ত্ৰীক স্মার্ট মিটাৰ খুলি আগৰ মিটাৰটো ঘূৰাই দিবলৈ দাবী তুলিছে এই পৰিয়ালটোৱে অন্যথা স্মার্ট মিটাৰ ভাঙি পেলাব বুলিও সহায় গৰাকীয়ে মন্তব্য কৰিছে বিল মানে মই মান্থলি পে কৰি আছো কেতিয়াবা 600 কেতিয়াবা 700 কেতিয়াবা যোৱা মাহত মোৰ 1100 কিমান টকা আহিছে তেতিয়াই মই আপোনাৰ এই বিলটো মই দৰখাস্ত এপ্লিকেশ্যন কৰিছো এছডিও ছাৰলে কিন্তু এই 15 দিনত মোৰ বিল আহিছে 39,085 টকা তে এই 15 দিনত 39,085 টকা মই কেনেকৈ ভৰিম তেতিয়া মই এই স্মার্ট মিটাৰ জি লগাই যাওঁতে যিখন মোৰ ৰিসিপ্ট সেই ৰিসিপ্টখনৰ হতি মই এপ্লিকেশ্যন এখন লৈ গলো এছডিও ছাৰৰ ওচৰলৈ তেওঁলোকে চাই মেলি এডজাষ্ট কৰিছে তেওঁলোকে কৈছে যে আমি প্লাছ মাইনাছ কৰি দিম প্লাছ মাইনাছ কৰি তেওঁলোকে 22,802 টকা এটা তেওঁলোকে হেৰি কৰিছে উলিয়াইছে উলিয়াই পেলাই তেওঁলোকে কাটকুট কৰি পেলাই মানে মাইনাছ কৰি পেলাই উলিয়ালে উলিয়াৰ পাছত তেওঁলোকে মোক কৈছে যে আপোনালোকে এডজাষ্ট কৰিছো আমাৰ ফালৰ পৰা আপোনালোকে 16,000 টকা এটা পে' কৰিলে হৈ যাব কিন্তু সেই 16,000 15 দিনৰ আমি কি হিচাপত দিম তেওঁলোকে হিচাপটো দেখাওক আমাক তেওঁলোকে কি হিচাপে আমাৰ 15 দিনত আমাৰ স্মার্ট মিটাৰ বিলটো কেনেকৈ লৈছে 15,000 টকা 16,000 টকা তেওঁলোকে হেৰি কৰিছে সেইটো আমাক দেখুৱাওক 39,000 কমি গ'ল 22,000 তাৰপিছত আহি গ'ল 16,000 এডজাষ্ট কৰিব তেতিয়া শুদ্ধ কোনটো হ'ব 2024 বৰ্ষৰ মুনীন বৰকটকী সাহিত্য বঁটা ঘোষণা কৰা হৈছে গল্পকাৰ পাপৰি বৰ্মনলৈ মুনীন বৰকটকী সাহিত্য বঁটা পৰুৱা পোহনীয়া শীৰ্ষক গল্প সংকলনখনৰ বাবে এই বঁটা তেওঁলৈ ঘোষণা কৰা হৈছে বঁটাৰ বাবে নাম ঘোষণাৰ পিছতে স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে গল্পকাৰ পাপৰি বৰ্মন মুনীন বৰকটকী ন্যাসে মোক যোগ্য বুলি বিবেচিত কৰিছে তাৰ কাৰণে মই সুখী হৈছোঁ কিন্তু মোৰ দায়িত্বও বাঢ়িল আৰু মানে যিখিনি সাহিত্যৰ মানে ধৰক মই সাহিত্য জগতৰ মানুহ নহয় মই শিকিব লাগিব মই কেনেকৈ ভাষাটো আয়ত্ব কৰিব পাৰোঁ মই লিখিব পাৰোঁ সেইটো চাব লাগিব আৰু মই লিখাৰ ক্ষেত্ৰত মই মানে যিখন সমাজ মানে ধৰক মই ভাল পাওঁ মানে আমাৰ যিটো মিছনত কাম কৰাৰ কাৰণে মোৰ সুবিধা হৈছে সেইটো ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানত অনুভৱ মানে নিঃসন্দেহে ভাল লাগিছে এইকাৰণে যে ধৰক গল্পকেইটা যি 11টা গল্প আছে মই 17 চনৰ পৰা গল্প লিখিছোঁ মই 21 চনৰ পৰা সেই গল্পখিনি সংকলনত অন্তৰ্ভুক্তি কৰিছোঁ কিন্তু মানে সেই 11টা গল্প ধৰক এতিয়া পাঠকৰ মাজত গুচি যাব আৰু এনেকুৱা নহয় যে বঁটাটো পায়েই যে মই কিবা মানে বহুত কিবা লিখিছোঁ তেনেকুৱা নহয় আচলতে মই মনৰ ভাৱবিলাকহে লিখিছিলোঁ আৰু মই সাহিত্য বেকগ্ৰাউণ্ডৰ মানুহ নহয় মই কাৰো বাবে শিকিব পালে কোনোবাই মোক দেখুৱাই দিলে মই বহুত মানে সুখী হ'ম মানে এনেকুৱা ইতিমধ্যে চাৰিওফালে পূজাৰ ভাল লগা পৰিৱেশ এটা আৰম্ভ হৈ গৈছে ৰাজ্যত শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে উখল মাখল এটা পৰিৱেশ কাইলৈ ষষ্ঠী বেলবৰণেৰে ষষ্ঠীৰ বেদী দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰাৰ বাবে সাজু হৈছে ভক্ত দুৰ্গা পূজা উপলক্ষে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে ৰাজ্যৰ প্ৰতিখন পূজা মণ্ডপ নিৰ্মাণৰ নামত ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে এটা অঘোষিত প্ৰতিযোগিতাও কোনখন মণ্ডপে অধিক চমক দিব সেই লৈয়ে যেন কমিটিসমূহ ব্যস্ত নানাৰঙী আলোকসজ্জা উজ্জ্বল মণ্ডপ আৰু তাৰ মাজতে দেৱীক প্ৰতিষ্ঠা কৰাৰ ক্ষণৰ মূল অপেক্ষা এনেকৈ এতিয়া চৌদিশে চলিছে শৰতৰ আগমনৰ আৰু লগতে দেৱী দুৰ্গাৰ প্ৰস্তুতিৰ আৰাধনাৰ ৰাজ্যৰ চৌদিশে এতিয়া শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতিয়াৰ ধেমাজি জিলা ব্যতিক্ৰম নহয় শতাধিক পূজাৰ আয়োজন কৰা হৈছে বাণিজ্যিক নগৰ হিচাপে পৰিচিত চিলাপথাৰতো 12খন পূজা অনুষ্ঠিত কৰা হয় প্ৰতি বছৰৰ দৰে এইবেলিও নৱজ্যোতি ক্লাবৰ উদ্যোগত 46 সংখ্যক পূজাখন আয়োজন কৰা হৈছে আৰু এইবাৰ এই পূজা মণ্ডপ সজোৱা হৈছে টকৌপাত বাঁহ বেত আৰু বাদামেৰে এটা ব্যতিক্ৰমী প্ৰচেষ্টা লোৱা হৈছে হাতত 5,00,000 টকা বাজেটেৰে নৱজ্যোতি ক্লাবে অনুষ্ঠিত কৰা মণ্ডপখন বা এইখন বিশেষ ধৰণৰ মণ্ডপে আকৰ্ষিত কৰিব বুলি ভাবিছে তেওঁলোকে সকলোকে আকৰ্ষিত কৰিব আৰু কাইলৈ ষষ্ঠীৰ বেদীত দেৱীক প্ৰতিষ্ঠা কৰাৰ বাবে বা তাৰ প্ৰাক মুহূৰ্তত এতিয়া অন্তিম যিখিনি কাম কাজ আছে সেইখিনি কৰিছে শিল্পীসকলে আৰু এই বিশেষ আমি পূজা মণ্ডপখনৰ গোটেই পৰিৱেশটো দেখুৱাম সতীৰ্থ ধেমাজিৰ আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁই দেখুৱাব ৰাজ্যৰ চৌদিশে এতিয়া শাৰদীয় দুৰ্গোৎসৱক লৈ উৎসাহৰ
হল বুলি ক'ব লাগিব। আৰু এই মুহূৰ্তত তাৰ ব্যতিক্ৰম নহয় ধেমাজিৰ চিলাপথাৰ নগৰো, আৰু চিলাপথাৰ নগৰতো চিলাপথাৰ নগৰত সৰ্বমুঠ প্ৰায় 12খন পূজা অনুষ্ঠিত কৰা হৈছে। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ চিলাপথাৰ নগৰৰ বিশেষকৈ যি আছে নৱজ্যোতি বয়েজ ক্লাবৰ পূজাত। আৰু এইবাৰ নৱজ্যোতি বয়েজ ক্লাবৰ পূজাৰ যি আচলতে মণ্ডপ, তেওঁলোকে প্ৰতি বছৰে এটা ব্যতিক্ৰম ৰূপত ধৰি দাঙি ধৰাৰ প্ৰয়াস কৰি আহিছে। আৰু এইবাৰ তেওঁলোকৰ যিহেতু 44 সংখ্যক যিহেতু তেওঁলোকৰ পূজা অনুষ্ঠিত কৰিছে নৱজ্যোতি বয়েজ ক্লাবে, আৰু প্ৰতি বছৰৰ দৰে এইবছৰো তেওঁলোকে এইবাৰ বিশেষভাৱে তেওঁলোকে এইবাৰ দেখা গৈছে যে যি আছে থলুৱা টকৌপাত ব্যৱহাৰ কৰা হৈছে। আৰু টকৌপাত ব্যৱহাৰৰ সমান্তৰালভাৱে যিসমূহ অন্যান্য তেওঁলোকে উপকৰণ ব্যৱহাৰ কৰিছে, টকৌপাত আছে, বাঁহ আছে, বেত আছে, সমান্তৰালভাৱে তেওঁলোকে ইয়াতে থাৰ্মকল তেওঁলোকে প্ৰয়োগ কৰিছে, আৰু থাৰ্মকল কাটি তেওঁলোকে ফুল সজাবলৈ চেষ্টা কৰিছে, আৰু এক এটা নতুন এটা ৰূপ দিবলৈ তেওঁলোকে প্ৰয়াস কৰিছে। আৰু যি আচলতে বাদাম, বিশেষকৈ বাদাম ইয়াত প্ৰয়োগ কৰা হৈছে, যিসমূহ এজোপা গছৰ আকৃতি দিবলৈ তেওঁলোকে বাদাম ব্যৱহাৰ কৰিছে। আৰু সঁচাই যিহেতু মাজত এটা দিন, আৰু এটা দিন থকাৰ প্ৰাক্ষণত তেওঁলোকে সজাই পৰা তুলিবলৈ প্ৰয়াস কৰিছে তেওঁলোকৰ পূজা মণ্ডপটো। আৰু কাইলৈ যিহেতু আচলতে ষষ্ঠীৰ বেদীত দুৰ্গাৰ প্ৰতিমা, অন্যান্য প্ৰতিমাসমূহ ইয়াতে আচলতে স্থাপন কৰা হ'ব। আৰু ইতিমধ্যে যিহেতু কেইটামান ঘণ্টা মাজত ৰৈছেগৈ, তেওঁলোকে প্ৰায়খিনি কাম ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে তেওঁলোকৰ যিসকল কৰ্মী আছে। আৰু আমাৰ সৈতে যিহেতু নৱজ্যোতি বয়েজ ক্লাবৰ বিষয়ববী আছে, এইবাৰ যে আপোনালোকৰ পূজাৰ আপোনালোকৰ মণ্ডপটো দেখিছোঁ যে টকৌপাত ব্যৱহাৰ কৰিছে, বিভিন্ন স্থান থলুৱা সা সামগ্ৰী ব্যৱহাৰ কৰিছে, কিমান টকাৰ বাজেট আৰু কেনেধৰণৰ ৰাইজৰ মাজত আপোনালোকে উৎসাহ দেখিছে? আমাৰ মোটামুটি এইবাৰ পূজাৰ বাজেট 4.5 লাখ টকাৰ ওচৰা ওচৰি। পূজাখন ভালকৈ হৈ যাওক বুলি যোৱাবাৰো ভাল আমি থাৰ্ড পজিশ্যন পাইছিলোঁ পূজা, আৰু এইবাৰো ভালকৈ আমি পূজাটো কৰিবলৈ বিচাৰিছোঁ। বিভিন্ন সামগ্ৰী আমাৰ যেনেকৈ পেণ্ডেলত বাদাম লগোৱা হৈছে, বাদাম, টকৌপাত আৰু বিভিন্ন ধৰণৰ কলাকৃতি কৰি কিনে আমি পূজাটো এইবাৰ ভালে ভালে কৰিম বুলি আশা কৰিছোঁ। পৰিৱেশটো এইবাৰ ভাল, বেয়া নহয়। দিনটোতো প্ৰথমত বেয়া কৰিছিলে, এতিয়া ভালে হৈ আছে দিনটো। যেনেকৈ ভালকৈ পূজাটো হৈ যাব লাগে, ভালে ভালে আমাৰ সব বস্তু কাম চলি আছে। কাৰিকৰ আমাৰ বাহিৰৰ শিলিগুৰি কাৰিকৰ হয় নাই। প্ৰতিমাটো আমাৰ এইবাৰ ভাল, প্ৰতিমা মূৰ্তিখন ভাল ই হৈছে, আৰু আমি আজি প্ৰতিমাখন সোমাম বুলি ভাবিছোঁ। কেলৈ টকা প্ৰতিমাৰ আমাৰ নিয়াৰ এবাউট 70,000। আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ, আৰু এই নৱজ্যোতি বয়েজ ক্লাবৰ যি পূজাৰ মণ্ডপ আপুনি যদি চাই, ওপৰফালে যিসমূহ আচলতে ফুল ইয়াতে বনোৱা হৈছে, থাৰ্মকল কাটি তেওঁলোকে ফুলৰ এটা নতুন ৰূপ দিবলৈ প্ৰয়াস কৰিছে। আৰু নৱজ্যোতি বয়েজ ক্লাবে এইবাৰো ব্যতিক্ৰম ধৰণে তেওঁলোকৰ পূজাখনি অনুষ্ঠিত কৰাৰ প্ৰয়াস কৰিছে। খবৰ ধাৰা অব্যাহত ৰাখিম, সময় বিৰতিৰ।